আত্মনিৰ্ভৰশীল ভাৰত আত্মনিৰ্ভৰশীল বৰক্ষেত্ৰৰ 4,000+ মহিলা নারী সবলীকৰণৰ উৎকৃষ্ট নিদৰ্শন বৰক্ষেত্ৰৰ ৰামপুৰত বন্ধন বেংক শাখাই আত্মনিৰ্ভৰশীল কৰি তুলিছে অঞ্চলটোৰ মহিলাসকলক 4,000+ মহিলাক প্ৰদান কৰিছে বন্ধন বেংকৰ ঋণ মহিলাসকলৰ সুবিধাৰ্থে সাপ্তাহিক 15-দিনীয়া আৰু মাহিলী হিচাপত 10,000 টকাৰ পৰা 3,00,000 টকা পৰ্যন্ত ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকৰ ৰামপুৰ শাখাই 2001 চনত স্থাপিত উক্ত শাখাটোৱে বৃহৎ এক এলেকাক কেন্দ্ৰ কৰি সেৱা আগবঢ়াই আহিছে যিটো সময়ত নাৰী নিৰ্যাতন লিংগ বৈষম্য আদি সমস্যাই সমাজৰ উন্নয়নত হেঙাৰ হৈ পৰিছে তেনে এক সময়তে মহিলাসকলক স্বাৱলম্বিতাৰ পথত আগুৱাই নিয়াৰ উদ্দেশ্যে কাম কৰি আহিছে এই বন্ধন বেংকে 2010 চনৰ পৰা ইয়াতে ষ্টাৰ্ট কৰা হৈছে আজিলৈকে কণ্টিনিউ কাম চলি আছে এমপ্লয়মেণ্ট এজন লোন এতিয়া 3 প্ৰকাৰৰ হৈছে কাষ্টমাৰৰ সুবিধাৰ্থে মাহিলী লোন ল'ব পাৰে সাপ্তাহিক ল'ব পাৰে বা যদি সুবিধা মাহ 15 দিনৰ মূৰত ল'ব পাৰে কাষ্টমাৰ 4,500 ওপৰত আছে লোনটো 10,000ৰ পৰা আপুনি 3,00,000লৈকে ইয়াতে ল'ব পাৰিব তাৰ ওপৰত যদি আৰু বেছি প্ৰয়োজন হয় তেতিয়াহ'লে তাৰ ব্যৱস্থাখিনিও কৰা আছে বন্ধন বেংকৰ এনে পদক্ষেপক আত্মনিৰ্ভৰ ভাৰতৰ এক উল্লেখযোগ্য অংশীদাৰ বুলি ক'ব পাৰি বৰক্ষেত্ৰৰ পৰা জয়ন্ত ডেকাৰ ৰিপৰ্ট ঈশান নিউজ